Hello students, যদি তুমি 2026-27 সেশনত ইউজিত এডমিশন লবলৈ ভাবি আছা তেনেহলে এই ভিডিওটো তোমাৰ বাবে খুবই ইম্পৰ্টেন্ট কিয়নো ফাইনালি টাইমলাইনৰ নোটিস আহি গৈছে কেতিয়ালৈকে ৰেজিষ্ট্ৰেচন প্ৰসেসটো চলিব সামাৰ্থ পোৰ্টেলত অলৰেডি ৰেজিষ্ট্ৰেচন কৰা সকলে প্ৰগ্ৰাম সিলেকশন কেতিয়া কৰিব পাৰিব ফাৰ্স্ট মেৰিট লিষ্ট কেতিয়া পাব্লিশ হ'ব স্পট এডমিশন কেতিয়া পৰা ষ্টাৰ্ট হ'ব সকলো আলোচনা কৰিম আজি মই তোমালোকক ফুল টাইমলাইনটো সিম্পল ভাষাত বুজাই দিম নন CUET যেহেতু অলৰেডি 11 এপ্ৰিলৰ পৰা ৰেজিষ্ট্ৰেচন ষ্টাৰ্ট হৈ গৈছে সামাৰ্থ পোৰ্টেলত 12 পৰা 22 মে লৈ তুমি ৰেজিষ্ট্ৰেচন আৰু প্ৰগ্ৰাম সিলেক্ট কৰিব পাৰিবা 23 পৰা 25 মে লৈ কাৰেকচন উইন্ডো থাকিব যদি কোনো মিস্টেক থাকে তুমি ঠিক কৰিব পাৰিবা 26 পৰা 28 মে লৈ এপ্লিকেশন স্ক্ৰুটিনি হ'ব মানে কলেজৰ পৰা তোমাৰ ডিটেইলছ ডকুমেন্টছ মাৰ্কশিট এবোৰ চেক কৰিব 29 মে পৰা 1 জুন লৈ ফাৰ্স্ট মেৰিট লিষ্ট প্ৰিপেয়াৰ হ'ব আৰু 2 জুনত পাব্লিশ হ'ব 4 পৰা 6 জুন লৈ ফাৰ্স্ট মেৰিট লিষ্টৰ এডমিশন হ'ব 8 জুনত সেকেন্ড মেৰিট লিষ্ট প্ৰিপেয়াৰ হ'ব আৰু 9 জুনত পাব্লিশ হ'ব 10 পৰা 12 জুনলৈ সেকেন্ড মেৰিট লিষ্টৰ এডমিশন হ'ব 15 জুনত স্পট এডমিশন হ'ব CUET এডমিশন 5 পৰা 13 জুলাইলৈ ৰেজিষ্ট্ৰেচন আৰু প্ৰগ্ৰাম সিলেকশন চলিব 14-15 জুলাইত কাৰেকচন উইন্ডো খোল খাব 16 পৰা 18 জুলাইলৈ স্ক্ৰুটিনি হ'ব 19 জুলাইত ফাৰ্স্ট মেৰিট লিষ্ট পাব্লিশ হ'ব 21 পৰা 22 জুলাইলৈ এডমিশন চলিব 23 জুলাইত সেকেন্ড মেৰিট লিষ্ট পাব্লিশ হ'ব 25-26 জুলাইত সেকেন্ড মেৰিট লিষ্টৰ এডমিশন হ'ব 28 জুলাইত স্পট এডমিশন হ'ব 29 পৰা 31 জুলাইলৈ ফাইনেল স্পট এডমিশন হ'ব কিছু ইম্পৰ্টেন্ট কথা 1 আগষ্টৰ পৰা ক্লাसेছ ষ্টাৰ্ট হ'ব 1 পৰা 5 আগষ্টলৈ ইন্ডাকশন প্ৰগ্ৰাম আৰু ডেমো ক্লাसेছ হ'ব এটা মোৰ এডভাইস টাইমলাইনটো ভালকে ফলো কৰিবা আৰু ইম্পৰ্টেন্ট ডেটস মিস নকৰিবা নোটিছখনত এখিনে আছিল বাকি আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তোমালোকে কৰি লবা থ্যাংক ইউ